ফ্ৰেছ কিচেনলৈ মই আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা টেষ্টি ৰেচিপি। অতি সহজতে আপোনালোকে ঘৰত এইটো বনাই খাব পাৰিব। আৰু এই বস্তুটোৰ মই নাম দিছোঁ চুৰমুৰি চিৰা। অলপ হানি লাগে শুনোতে, গতিকে পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চুৰমুৰি বনাবলৈ আমাক লাগিব প্ৰথমতে চিৰা, তাৰপিছত লাগিব নৰসিংহৰ পাত, আৰু লাগিব চানা। ইয়াৰ বাবে আমাক লাগিব নৰসিংহৰ পাত। এয়া চাওক মই লৈছোঁ আৰু মই ধুই লৈছোঁ এনেদৰে। নৰসিংহখিনি মই এনেদৰে শুকাবলৈ দিছোঁ ফেনৰ তলত। বৰষুণৰ দিন, ৰ'দ নাই কাৰণে ফেনৰ তলতে মই শুকাবলৈ দিছোঁ। পাতখিনি শুকোৱা হোৱাৰ পিছত এনেদৰে মই ছিঙি লৈছোঁ। মন কৰিব পাতখিনিত পানী যাতে নাথাকে, ভালদৰে শুকাই ল'ব। চুৰমুৰি বনাবৰ কাৰণে লাগিব আমাক চিৰা। এয়া মই চিৰা লৈছোঁ, এবাটি চিৰা। আৰু চিৰাখিনি ভাজিবলৈ মই প্ৰথমে কেৰাহীটো গৰম কৰি লৈছোঁ। কেৰাহীটো গৰম হৈ গ'ল, এতিয়া আমি তেল দিছোঁ কেৰাহীত। গেছৰ ফ্লেমটো আপোনালোকে মিডিয়াম বা ল' ৰাখিব। তেলখিনি এতিয়া গৰম হ'বলৈ দিছোঁ। তেল গৰম হৈ গ'ল আৰু মই দিছোঁ চিৰা। এনেকৈ অলপকৈ দি যাব, একেবাৰে নিদিব। আৰু চিৰাখিনি অলপ ৰংচুৱা কৰি ভাজি ল'ব, তেতিয়াহে খাব ভাল লাগিব। চিৰাখিনি ভাজি লোৱা হৈ গ'ল, এতিয়া চিৰাখিনি অলপ সময় ঠাণ্ডা হ'ব দিম। সেই তেলখিনিতে মই নৰসিংহৰ পাতখিনি ভাজি ল'ম। এয়া মই নৰসিংহৰ পাত দিছোঁ আৰু ভাজি আছোঁ। মোৰ গেছৰ ফ্লেমটো ল' আছে। এয়া চাওক নৰসিংহৰ পাত ভাজি লোৱা মোৰ হৈ গ'ল। এয়া চাওক মোৰ চিৰাখিনি ঠাণ্ডা হৈ গ'ল, কুৰকুৰা হৈ গৈছে। এনেদৰে কৰি ল'ব আপোনালোকেও। ভাজি লোৱা নৰসিংহৰ পাতখিনি এতিয়া হাতেৰে এনেকৈ অলপ ভাঙি দিব, একেবাৰে বেছি নাভাঙিব, এনেকৈ অলপহে ভাঙি দিব। আৰু চানা ল'ব চুৰমুৰি বনাবৰ কাৰণে। মই প্ৰতিটো চানা লৈছোঁ, মই এইটো খাই ভাল পাওঁ, আপোনালোকে যিটো খাই ভাল পায় সেই চানাটো লৈ ল'ব। এতিয়া আমি এই চিৰাখিনিত চুৰমুৰি বনাবৰ কাৰণে দিম প্ৰথমতে চানা। চানা দি লৈছোঁ, চানাখিনি দিয়া হৈ গ'ল। এতিয়া মই নৰসিংহৰ পাতখিনি দি লৈছোঁ। এতিয়া এই বস্তুখিনি চামুচ এখনেৰে ভালদৰে মিহলাই ল'ব। চুৰমুৰি বনাবলৈ আমাক প্ৰয়োজন হৈছে চিৰা, নৰসিংহৰ পাত আৰু চানা। বস্তুখিনি মিহলোৱা হৈ গ'ল, আমাৰ চুৰমুৰিৰ কাৰণে ৰেডি হৈ গ'ল। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ এখন প্লেট এখনত উলিয়াই। এয়া চাওক মই প্লেট এখনত উলিয়াই দেখুৱাইছোঁ, কিমান সুন্দৰ হৈছে দেখিবলৈ, খাবলৈ বহুত টেষ্টি হৈছে। আপোনালোকে এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব, খাবলৈ বহুত টেষ্টি হয়। আৰু এনেদৰে ইভিনিঙত চাহৰ লগত খাব পাৰিব আৰু বন্ধু বান্ধৱীৰ লগতো খাব পাৰিব। এই ভিডিঅ'টি আপোনালোকৰ কেনেকুৱা লাগিছে জনাব নিশ্চয়। আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।